Hello guys, welcome back to my channel. Alex Prisit Blog. Today, I am going to talk about this video. Very interesting. I am going to talk about the thumbnail. Today, I am going to talk about the food challenge. Today, I am going to talk about the food challenge. মানে গাইস তাহলে আমি ঘরত ফ্রি আইছিল নিবিরমা কলেজে তে ফুড চেঞ্জ কৰি দে মই আর যদি দম আছে আই যায় যেটু গাইস 10 পেকেট 8 পেকেট মেগি কেহি মান দাঁড়া লাগবে পুরো পুরো সাইরা কাকে কল হয় নিউনেগা হবা লাগিব আৰু জুনে জয় হয় হি তমানে নগদ 500 টকা এটা পাব আমাৰ দুটা ৰুল এটা ৰুল ন আমাৰ দুটা ৰুল তোমাৰ পুৰা বুজি তো পাছে আৰু এটা খাবা লাগে অকল বলক কইছো আপোনাক ৰুলটো এটা আমি হাস্তাত কৰিলি হল কবি নেকি তই মানে জুনে হারে এই নিউনেগা দেখিছনে এই নিউনেগা এই বাকলি দে বাকলি দিয়া খাবা লাগিব আৰু কেছে কেছে দুই পিস খাবা লাগিব শুনি হারে আৰু আমি আৰু ষ্টাৰ্ট কৰি দিও আমাৰ এই চেলেঞ্জটো তে মই কাউন্ট কৰিম
তলত ইমান জোরদার মই খেলা খেলছো তো অলপ অলপ খালি তো হয় তাই দুই পিস খাব নালাগে এক পিস খাব লাগে দে আৰু গাইছি এইটো পানিশমেণ্ট আছিল যে যোনে হাৰে এই নেমু টেঙা খাব লাগিব বাকলে এটি এতিয়া ই হাৰিলে এই নেমু টেঙা খাব লাগিব আৰু যি দুই পিচ আছিল কিন্তু ই মোৰ সমান তাক কৰিছে কাৰণ এক পিচে খাব লাগিব সেইটো তাই এতিয়া খা তাৰ বাকলে এটি কোথায় গিলি দিব লাগিব কিন্তু কোথায় কোথায় আৰু যিহেতু গাইছ তাৰমানে পানিশ পানিশমেণ্টৰ লগত এটা পুৰস্কাৰো আছিল সেই পুৰস্কাৰটো তাৰমানে দিব ওলাইছো হেল্ল' ফুটিছা আৰু গাইজ আপোনালোকে নাভাবিব যে এইটো মিছা তাৰমানে ৰিয়েলিটি আৰু তাৰমানে এইটো ভিত্তিটো ভিত্তি আমি তুলিছিলোঁ আমি কৈছিলোঁ যে জুনি যোৱা হয় তাৰমানে পাছত আহি লৈ যাব আৰু গাইজ এই ফুটিছা আৰু গাইজ এই ভিডিঅ'টো এখানিতে সমাপ্ত কৰিলোঁ আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰক লগতে মোৰ চেনেলটো কি কৰক ছাবস্ক্ৰাইব কৰক তো এখানিতে আপোনালোকে ভিডিঅ'টোত মৰম দিব আপোনালোকৰ লগ পাম এটা ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই জয় হিন্দ জয় অসম।